রাজ্যৰ চাকৰি প্ৰত্যাশী নিবনুৱা যুৱক যুৱতীৰ বাবে পুনৰ আহিছে ভাল খবৰ। এবাৰ জুন জুলাইত পুনৰ ওলাব 22,762টা ৰাজ্য চৰকাৰৰ পদ। গ্ৰেড 3 গ্ৰেড 4ৰ সর্বমুঠ 22,762টাকৈ নতুন চাকৰি মুকলি কৰিব। যিহেতু 1,00,000 নিযুক্তি এতিয়াও সম্পূৰ্ণ হোৱা নাই, প্ৰায় 80,000 নিযুক্তিহে সম্পূৰ্ণ হৈছেগৈ। আৰু 22,762টাকৈ নতুন পদ মুকলি কৰি দিব জুন জুলাই মাহত, এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এই পদসমূহ কত কত নিযুক্তি দিব বা কোন বিভাগত কিমান পদ ওলাব উল্লেখ কৰিছে যে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ পদ থাকিব, কৃষি বিভাগৰ 2,500 পদৰ বিজ্ঞাপন প্ৰকাশ হ'ব, আৰক্ষী বিভাগত 2,000 পদ থাকিব, স্বাস্থ্য বিভাগত 500 পদ থাকিব, তৃতীয় বৰ্গৰ 2,000 খালী পদ হ'ব, লগতে চতুৰ্থ বৰ্গৰ 2,000 পদ থাকিব আৰু শিক্ষা বিভাগৰ প্ৰায় 10,219টা পদ থাকিব। আৰু জুন মাহৰ শেষৰ ফালে বিজ্ঞাপন প্ৰকাশ কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে যে 22,762টাকৈ নতুন চাকৰি মুকলি কৰা হ'ব। আৰু কি কি বিভাগত মুকলি হ'ব সবিশেষ আপোনালোকক জনাই দিছো। আৰু এনেধৰণৰ আপডেট পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।